রাজপথৰ মাজত ভয়ংকৰ ঘটনা। সাবধান, আপোনাৰ সন্মুখতো ঘটিব পাৰে এনে ঘটনা। হঠাৎ রাজপথতে মাটি ফুটি ওলাই আহিল পানী। এটা রাজপথ, যান বাহনৰ চলাচলৰ সংখ্যা তেনে কম। এগৰাকী স্কুটি আৰোহী রাজপথেৰে স্কুটি চলাই আহিছে। হঠাৎ ভয়ংকৰ জলবিস্ফোৰণ। মুহূৰ্ততে পানীয়ে মহতিয়াই নিলে স্কুটি আৰোহীগৰাকীক। গুৰুতৰভাৱে আহত আৰোহীগৰাকী। ঘটনাস্থলীৰ সামান্য আঁতৰত পথৰ কাষতে কথা পাতি থকা দুজন ব্যক্তিও আচৰিত। ক'ৰ পৰা কিদৰে হঠাৎ এই বিস্ফোৰণ সংঘটিত হ'ল কোনেও উৰকে নাপালে। মহাৰাষ্ট্ৰৰ য়াৱতমাল অঞ্চলত সংঘটিত এই ঘটনাটোৰ সমগ্ৰ দৃশ্য আবদ্ধ হ'ল পথৰ কাষৰ চিচিটিভি কেমেৰাত। পৰৱৰ্তী সময়ত জানিব পৰা মতে ভূগৰ্ভস্থ পাইপলাইন অতিৰিক্ত চাপৰ ফলত বিস্ফোৰণ ঘটি পকী পথ ফাটি পৰি এই জল বিস্ফোৰণ সংঘটিত হয়। নিউজ ডেস্ক, টিএনএল নিউজ।